开，再大点一点，再大点一点。অসমৰ আৰু সমগ্ৰ ভাৰতবৰ্ষৰে সভ্যতা সংস্কৃতিৰ পীঠস্থান, আমাৰ সাংস্কৃতিক জীৱনৰ প্ৰাণকেন্দ্ৰ তেজপুৰত আজি অসম চৰকাৰৰ কেবিনেটৰ বৈঠক এখন অনুষ্ঠিত হ'ব আৰু অহাকালি আৰু পৰহি দিনাখন দুদিনীয়া কাৰ্যসূচীৰে আমাৰ উপায়ুক্তসকলৰ দ্বিতীয় সন্মিলনখন অনুষ্ঠিত হ'ব। আৰু এই কেবিনেটৰ বৈঠকে হওক বা উপায়ুক্তসকলৰ সন্মিলনে হওক, বিভিন্ন ৰাজ্য চৰকাৰে হাতত লোৱা কল্যাণকামী আঁচনিসমূহ কেনেকৈ আমি ৰাইজৰ পদূলিলৈকে লৈ যাব পাৰোঁ তাৰ বিষয়ে আলাপ আলোচনা হ'ব। আৰু অহা তিনিদিন অসমৰ সামগ্ৰিক বিকাশৰ গোটেই বিষয়সমূহ এই কনক্লেভ বা সন্মিলনত আমি মন্থন কৰাৰ বাবে চেষ্টা কৰিম। ইয়াতে মূল উদ্দেশ্যটো হ'ল যে যিবিলাক চৰকাৰে আমি আঁচনি লওঁ সেই আঁচনিবিলাক কিমান ৰূপায়ণ হৈছে তাৰ বিষয়ে প্ৰতিজন উপায়ুক্তই 45 মিনিট সময় নিজৰ জিলাখনৰ বিষয়ে ইয়াত প্ৰেজেণ্টেশ্যন দিব। আৰু তাৰ পৰা আমি চেষ্টা কৰিম যে কোনখন জিলাই কি ধৰণে পাৰফৰ্মেঞ্চ কৰিছে আৰু ক'ত কিবা কৰিবৰ কাৰণে বাকী আছে। এই ডিচি কনফাৰেঞ্চ ঘোষণাৰ কনফাৰেঞ্চ নহয়, এইটো পৰ্যালোচনাৰ কনফাৰেঞ্চ, যে আমি যিবিলাক কাম হাতত লৈছোঁ কিমান দূৰ আগবাঢ়িছে, ক'ৰবাত জটি আছে নেকি, ক'ৰবাত কিবা সমস্যা আছে নেকি, ক'ৰবাত কিবা জটিলতা আছে নেকি, জটিলতা আঁতৰোৱাৰ কাৰণে এই বৈঠকবিলাক অনুষ্ঠিত হয়। তেজপুৰ বুলি একেবাৰে আমি প্ৰত্যেকখন জিলাত গ'লে সেই জিলাৰ কাৰণে কিবা জিলাখনত আহি ক'ব লাগে তেনেকুৱা নহয়। তেজপুৰৰ কাৰণে কেইবাটাও প্ৰজেক্ট আমি কল্পনা কৰি থৈ দিছোঁ, বিভিন্ন পৰ্যায়ত
ইমপ্লিমেণ্টেশ্যনত আছে, গতিকে শেষত আমি এইবিলাকৰ বিষয়ে এবাৰ আলোচনা কৰিম। আজি যেতিয়া যাব তেতিয়া একেলগে কৈ দিম, হ'ব।